টাইমিটৰ দৰ্শকসকলক স্বাগতম জনাইছো। ভাড়াঘৰৰ মালিক আৰু ভাড়াতীয়াৰ বাবে নতুন আইন বলবৎ হ'ব। এই নতুন আইনখন অতি শীঘ্ৰে আহি আছে। আমি দৰ্শকসকলক জনাই আছো এই খবৰটো। ভাড়াতীয়া আৰু ভাড়াতীয়া মালিকৰ বাবে, ভাড়া দিয়া মালিকৰ বাবে এই নতুন আইনখন আহিব অতি শীঘ্ৰে। চুক্তিপত্ৰত থকা সময় অন্ত নপৰিলে ঘৰৰ পৰা উলিয়াই দিব নোৱাৰিব ভাড়াঘৰৰ মালিকে। ভাড়াতীয়াৰ ঘৰলৈ খবৰ নিদিয়াকৈ অথবা হঠাতে আহিব নোৱাৰিব। ভাড়াতীয়াৰ ঘৰলৈ আহিব লাগিলে 24 ঘণ্টাৰ পূৰ্বে লিখিতভাৱে জনাব লাগিব। ভাড়াঘৰ লোৱা লোকৰ পৰা অগ্ৰিম ধন দুমাহতকৈ বেছি ল'ব নোৱাৰিব। চুক্তিপত্ৰত থকা সময় শেষ হোৱাৰ পিছত ভাড়াতীয়াই ঘৰ খালী নকৰিলে দুগুণ ভাড়া দাবী কৰিব পাৰিব মালিকে। দুমাহ পাৰ হোৱাৰ পিছত 4 গুণ ভাড়া দাবী কৰিব পাৰিব। ভাড়াঘৰৰ মালিকে ভাড়া বৃদ্ধি কৰিবলৈ হ'লে ভাড়াতীয়াক সুধিহে ল'ব লাগিব। এই আইনটোৱে কৰিছে কেন্দ্ৰীয় চৰকাৰে। এই আইন ৰাজ্য চৰকাৰসমূহৰ অনুমতি সাপেক্ষেহে বলবৎ হ'ব। পুৰণা চুক্তিত চলি থকা ভাড়াঘৰৰ মালিক অথবা ভাড়াতীয়াৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক, ভাড়াতীয়া আৰু ভাড়াঘৰৰ মালিকৰ বাবে এই নতুন আইনখন বলবৎ হ'ব অতি শীঘ্ৰেই। চুক্তিপত্ৰত থকা সময় অন্ত নপৰিলে ঘৰৰ পৰা উলিয়াই দিব নোৱাৰিব ভাড়াঘৰৰ মালিকে। ভাড়াতীয়াৰ ঘৰলৈ খবৰ নিদিয়াকৈ অথবা হঠাৎ আহিব নোৱাৰিব। ভাড়াতীয়াৰ ঘৰলৈ আহিব লাগিলে 24 ঘণ্টাৰ পূৰ্বে লিখিতভাৱে জনাব লাগিব। ভাড়াঘৰ লোৱা লোকৰ পৰা অগ্ৰিম ধন দুমাহতকৈ বেছি ল'ব নোৱাৰিব। চুক্তিপত্ৰত থকা সময় শেষ হোৱাৰ পিছত ভাড়াতীয়াই ঘৰ খালী নকৰিলে দুগুণ ভাড়া দাবী কৰিব পাৰিব মালিকে। দুমাহ পাৰ হোৱাৰ পিছত 4 গুণ ভাড়া দাবী কৰিব পাৰিব মালিকে। ভাড়াঘৰৰ মালিকে ভাড়া বৃদ্ধি কৰিবলৈ হ'লে ভাড়াতীয়াক সুধি ল'ব লাগিব। আৰু এই আইন তৈয়াৰ কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু এই আইনখন ৰাজ্য চৰকাৰসমূহৰ অনুমতি সাপেক্ষেহে বলবৎ হ'ব। পুৰণা চুক্তিত চলি থকা যিবোৰ ভাড়াঘৰ আছে, সেই ভাড়াঘৰৰ মালিক অথবা ভাড়াতীয়াৰ ক্ষেত্ৰত এই আইন প্ৰযোজ্য নহ'ব। এটা ভাল খবৰ দি আছোঁ আমি দৰ্শকসকলক, ভাড়াতীয়াসকলৰ বাবে আৰু লগতে ভাড়াঘৰ যিসকল মালিক তেওঁলোকৰ বাবে এখন নতুন আইন বলবৎ হ'ব। আমি ইতিমধ্যে জনাই আছোঁ শীঘ্ৰে আচলতে এই নতুন আইনখন আহিব। চুক্তিপত্ৰত থকা সময় অন্ত নপৰিলে ঘৰৰ পৰা ঘৰৰ মালিকে ভাড়াতীয়াক উলিয়াই দিব নোৱাৰিব। ভাড়াতীয়াৰ ঘৰলৈ খবৰ নিদিয়াকৈ অথবা হঠাতে আহিব নোৱাৰিব মালিক। ভাড়াতীয়াৰ ঘৰলৈ আহিব লাগিলে 24 ঘণ্টাৰ পূৰ্বে লিখিতভাৱে জনাব লাগিব। ভাড়াঘৰ লোৱা লোকৰ পৰা অগ্ৰিম ধন দুমাহতকৈ বেছি ল'ব নোৱাৰিব। চুক্তিপত্ৰত থকা সময় শেষ হোৱাৰ পিছত ভাড়াতীয়াই ঘৰ খালী নকৰিলে দুগুণ ভাড়া দাবী কৰিব পাৰিব মালিকে। দুমাহ পাৰ হোৱাৰ পিছত 4 গুণ ভাড়া দাবী কৰিব পাৰিব। ভাড়াঘৰৰ মালিকে ভাড়া বৃদ্ধি কৰিবলৈ হ'লে ভাড়াতীয়াক সুধি ল'ব লাগিব। আৰু এই আইন তৈয়াৰ কৰিছে কেন্দ্ৰীয় চৰকাৰে। আইনখন ৰাজ্য চৰকাৰসমূহৰ অনুমতি সাপেক্ষেহে বলবৎ কৰা হ'ব। পুৰণা চুক্তিত চলি থকা ভাড়াঘৰৰ মালিক অথবা ভাড়াতীয়াৰ ক্ষেত্ৰত এই আইন প্ৰযোজ্য নহ'ব।